এইটো ময়ে দিয়ক। তো ফাইনালি শ্বুটিং লোকেশন আহি পালোঁ, অলপ দেরিয়ে হ'ল আহিব। ৱেলকাম বেক টু মাই ইউটিউব চেনেল বি ব্লগছ। ৰাতিপুৱা একদম 5টাতে উঠছো, আজি উঠি মুখ গা ধুই ললো। এতিয়া 5:30 বাজিল, আজি যাব লগা আছে একদম বৰপেটা। বৰপেটাৰ আগত মানে হাউলি, হাউলিতকৈ আগত যাম, তাত চলিব এটা গানৰ শ্বুটিং মোৰ, আৰু কিবা কিবি অলপ ড্ৰামাৰ কাম চলিব, এটা বেলেগ ইউটিউব চেনেলে মানে তাত মাতিছে, গতিকে তাত যাম। আপোনালোকেতো জানেই, আগতেও মোৰ হয়তো ভিডিঅ'বিলাক চাইছে যে মানে মই বেলেগ বেলেগ ইউটিউব চেনেলবিলাকতো অলপ গান চান কৰিলে যদি মোক মাতে মানে এক্টিং কৰিব, তো মই গান কৰি দিওঁ। আৰু ড্ৰামা চ্ৰামাত যদি এক্টিং কৰিব মাতে, শ্বৰ্ট ফিল্মবিলাক যে বনায়, শ্বৰ্ট ফিল্মবিলাকত এক্টিং কৰিব মাতিলে বেলেগ চেনেলবিলাকত মই এক্টিং কৰিব যাওঁ। যিহেতু এক্টিং কৰি মই ভাল পাওঁ, তো মাতিলে মই কৰি দিওঁ। গতিকে আজি যাব ওলাইছোঁ, গতিকে দিনটো কেনেকৈ পাৰ কৰোঁ, ক'ত কেনেকৈ শ্বুটিং কৰোঁ, লোকেশ্যনবিলাকো আপোনালোকক খুব ধুনীয়াকৈ দেখাই যাম। আৰু ইয়াৰ পৰা বৰপেটালৈকে যাম যিহেতু, গতিকে যিমানখিনি ভাল ঠাই আছে চাই যাম আৰু আপোনালোককো দেখাই যাব চেষ্টা কৰিম। তো বলক তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু যাত্ৰা আৰম্ভ কৰোঁ। I got broads in Atlanta, she took the lean to find me, credit cards and the scammers, getting the licks in the band, legacies. Jale chaiya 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 chaiya, sare ishqe ki chao jale chaiya chaiya. তো ৰাতিপুৱা প্ৰায় এতিয়া 7টা বাজিল মাত্ৰ, চেঙা ইতিমধ্যে মই পাৰ হ'লোঁৱে বৰপেটালৈকে, আৰু বোধহয় 15-20 কিলোমিটাৰমান আছে। তো আমাৰ তাৰ পৰা মানে কিমান সময় লাগে সেইটো মই গম নাপাওঁ। আগতে এদিন আহোঁতে বোধহয় মানে 2.5 ঘণ্টামান গৈছিল বাইক লৈ আহোঁতে। তো একদম নতুন নতুন জেগা আপোনালোকেও দেখা পাব আজি, আৰু ময়ো দেখা পাম। আৰুতো এটা বেলেগ ধৰণৰ কাম হ'ব আজি, গতিকে তেনেধৰণৰ যিখিনি পাৰোঁ মই ভিডিঅ' বনাই থাকিব চেষ্টা কৰিম শ্বুটিঙৰ মাজতে। বলক তেন্তে ৰোড ওলাইছে লাহে লাহে, আমি ৰৈ নাথাকোঁ, গৈ থাকোঁ বলক। তো ফাইনেলি বৰপেটা পালোঁ। বৰপেটালৈ আৰু মাত্ৰ 1.5 কিলোমিটাৰমান আছে, পাইছোঁৱেই আৰু বৰপেটা। কিন্তু মই যাব লাগিব হাউলি, বৰপেটাৰ পৰা হাউলিলৈ আৰু কমচে কম 14 কিলোমিটাৰ। গতিকে বৰপেটা পোৱাৰ আগে আগে মানে এইখিনি অলপ খুব ধুনীয়া ঠাই পাইছোঁ, গতিকে অলপ ৰখিলোঁ, সেইকাৰণে ময়ো চাওঁ আৰু আপোনালোককো দেখাব চেষ্টা কৰোঁ। তাৰপিছত আমি গৈ থাকিম হাউলি। এইটো ময়ে দিয়ক, এইটো ময়ে। আৰু এইখন খুব ধুনীয়া মানে দীঘল দলং একদম সেইফালৰ পৰা, আৰু এই নদীটো, এইটো নদীৰ নাম বাৰু কি নাজানো, আৰু সেইখন মানে পানী জাহাজৰে মানে এটা অংশ তেনেকৈ থোৱা আছে ইয়াত। আৰু এইফালে আছে এখন পুৰণা দলং। দলংখন দেখাত এনেকুৱা লাগিছে যেন বহুত পুৰণা, কাৰণ ছাইডবিলাক গোটেই লোহা। এইবিলাক এতিয়া দলংবিলাক যিমান বহাল সিমান বহল নহয়, সেইখন অলপ ঠেক দলংখন। যেতিয়া গাড়ী মটৰ কম চলিছিল তেতিয়া দিনৰে চাগে সেইখন দলং। তো ইয়াত ৰৈ নাথাকোঁ, জাগাও অলপ আছে, প্ৰায় 14-15 কিলোমিটাৰমান যাব। তো বলক গৈ থাকোঁ। তো ফাইনেলি বৰপেটা পালোঁ, বৰপেটাই উপায়ুক্তৰ কাৰ্যালয়। আচলতে মোৰ অলপ ৰাস্তাটো ভুল হ'ল, সেইফালেৰে এতিয়া মই হাউলিৰ ফালে যাম। তো ফাইনেলি শ্বুটিং লোকেশ্যন আহি পালোঁ, অলপ দেৰিয়ে হ'ল, আহি পাওঁতে প্ৰায় 8:30 বাজিল, কাৰণ ৰাতিপুৱা বেছি সোনকালে অহাৰ কাৰণে ব্ৰেকফাষ্ট কৰা নহ'ল। হোটেলতে অলপ ব্ৰেকফাষ্ট কৰি ল'লোঁ, ৰুটি টুটি খাই ল'লোঁ, সেইকাৰণে জাগা আহি পাওঁতে অলপ দেৰি হ'ল। আৰু সেইফালে মানে গাড়ী ৰেডিয়ে হৈ আছে, মানে শ্বুটিঙৰ গাড়ী। তো বলক গাড়ীৰ ওচৰত যাওঁ আগত। আৰু এইখনে শ্বুটিঙৰ গাড়ী, আৰু গাড়ীৰ ভিতৰত চলি আছে মানে খুব ধুনীয়াকৈ মেকআপ, মানে নিজে নিজে মেকআপবিলাক কৰি আছে, আৰু দাড়ি চাড়ি যি যি লাগে যাক মানে লগাই লৈছে আৰু নিজে নিজে। আৰু লাহে লাহে শ্বুটিং আৰম্ভ হৈ গ'ল।
তাত কিবা কিছু শ্বুটিং হল, এইবাৰ মানে এটা বেলেগ লোকেশনত আছোঁ আমি, খুব বহুতে বেছি ধুনীয়া লোকেশন, মানে ইয়াত এটা গানৰ কাম চলিব এইবাৰ, তাত কিবা কিবি অলপ ড্ৰামা হল, এবাৰ গানৰ কাম চলিব, এইবাৰ মোৰ শ্বট আছে মানে দুটামান, তো ভাবিলোঁ লোকেশ্যনটো এবাৰ আপোনালোককো দেখাই লওঁ। এইটো লোকেশ্যনত মানে এইবাৰ গানৰ কাম চলিব, খুব ধুনীয়া এটা পৰিৱেশ, বহুত ধুনীয়া বিল্ডিং এটাৰ মানে ওচৰত আহিছে মানে ইয়াত লোৱাৰ কাৰণে মানে শ্বট, বহুতেই বেছি ধুনীয়া মানে, লগতে বিল্ডিংটোৰ সন্মুখত এখন মানে সৰু গাৰ্ডেন এখন। সেইটো আছিল বাহিৰৰ লোকেশ্যন, এইবাৰ বাৰু এবাৰ ভিতৰৰ ৰুমটো দেখাওঁ কেনেকুৱা, মানে ৰুমত ড্ৰামাৰ শ্বুটিং চলি আছে, গানটো বাৰু গোটেই নদীৰ পাৰতে হ'ল, এতিয়া মানে ড্ৰামাখিনি হ'ব ৰুমৰ ভিতৰত। তো ৰাতি আহি পোৱাত দেৰি হৈ গ'ল, প্ৰায় 9:30 বাজিল ৰাতি, সেইকাৰণে মানে ভিডিঅ'টো ফিনিছ কৰিব নোৱাৰিলোঁ, আৰু ভিডিঅ'টো এইকাৰণে দীঘল কৰিব নোৱাৰিলোঁ যিহেতু নিজেও গোটেই দিনটো শ্বুটিঙত ব্যস্ত, সেইকাৰণে মানে ভালকৈ ভিডিঅ' কৰিব পৰা নাই, তথাপিতো থূলমূলকৈ যিখিনি পাৰোঁ সেইখিনি কৰিলোঁ বাৰু, দেখালোঁ সেইখিনি। তো ভিডিঅ'টো চাই যদি ভাল পালে লাইক এটা কৰি দিব, আৰু যদি চেনেলটোত নতুনকৈ আহিছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো লগ পাই আছোঁ এটা নেক্সট ব্লগৰ সৈতে।